ৱেলকাম টু বায়'লজি মাই ডিয়েৰ ষ্টুডেণ্ট আজি আমাৰ দহ নম্বৰ ক্লাছ আৰু আমি পঢ়ি আছোঁ চেপ্টাৰ ওৱান জীৱ জগত আৰু যোৱা ক্লাছত আমি কি পঢ়িলোঁ নামকৰণৰ নিয়ম তাৰমানে বৈজ্ঞানিক নাম আমি কিছুমান নিয়ম নীতিৰ মাজেৰেহে দিব পাৰোঁ আৰু যদি নতুন এটা জীৱ আৱিষ্কাৰ হৈছে অ'কে এতিয়া তাৰ নাম দিব লাগিব আৰু যেতিয়া আমি নামকৰণ কৰিম তেতিয়াহ'লে কিছুমান নিয়ম নীতিৰ মাজেদিহে আমি নামকৰণটো কৰিব পাৰোঁ অ'কে চ' আমি জানিলোঁ যোৱা ক্লাছত যে কি কি নিয়ম নীতি আমি মানি চলিব লাগে নাম দিওঁতে অ'কে চ' মাই ডিয়াৰ ষ্টুডেণ্ট আজি আমি কিছুমান উদাহৰণ চাওঁ যিবোৰ কিছুমান প্ৰাণী জগতৰ পৰা আৰু কিছুমান উদ্ভিদ ৰাজ্যৰ পৰা ওকে কিছু প্রাণী রাজ্যেরপাণ উদ্ভিদ ৰাজ্যৰ পৰা কিছুমান জীৱৰ নাম আমি বৈজ্ঞানিক নামর সঙ্গে জানো আহা ওকে সো অর্গেনিজম উইথ দ্য সাইটিফিক নেম ক্লিয়াৰ সো প্রথমত তোমালকে কি কৰিবা আশা কৰিছোঁ চবেই কি কৰিছা বায়'লজি কপি বনাইছা আৰু গোটেই ক্লাছবোৰ কি কৰিছা লিখি গৈ আছা হয়নে নহয় চ' তোমালোকে কি কৰিবা বায়'লজি কপি এখন বনাবা যদিও কোনোবাই এতিয়ালৈকে বনোৱা নাই ছেপাৰেট কৰি বায়'লজি কপি এখন বনাবা আৰু ধুনীয়াকৈ এইবোৰ নোট ডাউন কৰি যাবা অ'কে চ' আজি তোমালোকে কেনেকুৱা বনাবা প্ৰথম দুটা কলম কৰি ল'বা অ'কে এটা ছাইডত কি লিখিবা সাধাৰণ নাম কমন নেম আৰু আনটো ছাইডত কি লিখিবা বৈজ্ঞানিক নাম বা ছাইণ্টিফিক নেম অ'কে চ' মাই ডেৰ ষ্টুডেণ্ট প্ৰথম কি হৈছে মানুহ বা মেন আমি যেতিয়া এই উদাহৰণটোতো বহুত আগতে আমি ক্লাছবোৰত পঢ়ি আহিছোঁ হয়নে নহয় তথাপি আকৌ এবাৰ আমি চাওঁ যে মানুহ বা মেন তাৰ বৈজ্ঞানিক নামটো কি হয় সমো চেপিয়ান এতিয়া আমি কিছুমান নিয়ম পঢ়ি আহিছোঁ নামকৰণৰ হয়নে নহয় বা বৈজ্ঞানিক নাম আমি লিখোঁতে আমি কি কি নিয়ম মানি চলিব লাগে সেইবোৰ আমি জানিলোঁ এতিয়া আমি প্ৰয়োগ কৰিব লাগে যে কেনেকুৱা আমি সেই নিয়মবোৰ প্ৰয়োগ কৰিম নাম লিখোঁতে এতিয়া যিহেতু ইয়াত কি কৰা হৈছে প্ৰিণ্টেড হয় হয়নে নহয় চ' সেইবাবে আমি কি কৰিছোঁ বেকাকে লিখিছোঁ হয়নে নহয় ইটালিক্সত লিখিছোঁ কিন্তু তোমালোকেতো হাতৰ আখৰে লিখিবা তেতিয়াহ'লে কেনেকুৱা লিখিবা চ' তোমালোকে যেতিয়া হাতৰ আখৰে লিখিবা তেতিয়া বৈজ্ঞানিক নাম লিখাৰ পাছত কি কৰিবা পৃথক কৰি আণ্ডাৰলাইন কৰিবা মনত পৰিছে নাই আমি এটা নিয়মত লিখিছিলোঁ যে বৈজ্ঞানিক নাম যেতিয়া আমি লিখিম তাৰ গণ আৰু প্ৰজাতি আমি কি কৰিব লাগে পৃথক পৃথকে সিহঁতক আঁচ পাৰিব লাগে হয়নে নহয় এনেকুৱা আঁচ পাৰিবা চ' প্ৰত্যেকটো বৈজ্ঞানিক নামৰ তলত যেতিয়াই তোমালোকে হাতৰ আখৰে লিখিবা তেনেকুৱা তোমালোকে কি কৰিবা আণ্ডাৰলাইন কৰিবা ছেপাৰেট আণ্ডাৰলাইন অ'কে আৰু যিহেতু তোমালোকে প্ৰথমবাৰৰ বাবে এতিয়া বৈজ্ঞানিক নাম আৰু সিহঁতৰ নিয়ম নীতিবোৰ পঢ়িছা সেইবাবে তোমালোকে ভালকৈ যাতে তোমালোকৰ মনত থাকে সেইবাবে ইয়াৰ তলত তোমালোকে কি লিখিবা সম কি হয় গণ হয় অ'কে সম কি হয় গণ আৰু চেপিয়ান কি হয় ইয়াৰ প্ৰজাতি অ'কে চ' চেপিয়ান কি হয় প্ৰজাতি আৰু হোমো কি হয় গণ তেতিয়াহ'লে মানুহ মানুহ চাইণ্টিফিক নেম বা বৈজ্ঞানিক নাম কি হয় হোম চেপিয়ান চ' তোমালোকে লিখোঁতে এনেকুৱা নিয়ম নীতিবোৰ পালন কৰিবা অ'কে আৰু এটা নিয়ম তোমালোকে পঢ়িছিলা মনত আছে না নিয়মবোৰ ভালকৈ তোমালোকে চোৱা ইয়াত তোমালোকে এইবোৰ প্ৰয়োগ কৰিছা নাই ফ'ল' কৰিছা নাই যেতিয়া আমি গণ লিখিম অ'কে গণ আৰম্ভণি আখৰটো কি হয় সদায় কেপিটেল এটাৰ হয় ইয়াত আমি হোম' কেপিটেল এইচ বুলি লিখিছোঁ লিখিছোঁ নাই আৰু চেপিয়ানৰ আৰম্ভণি সদায় কিহেৰে হ'ব সৰু আখৰেৰে হ'ব হ'বনে নহ'ব ইংৰাজী যিহেতু আমি লিখিছোঁ তাৰমানে স্মল লেটাৰ হ'ব সেইকাৰণে আমি ইয়াত চেপিয়ান স্মল লেটাৰ লিখিব লাগে এছ অ'কে চ' বুজি পালা চ' আশা কৰিছোঁ তোমালোকে বুজি পালা তাৰপাছত মাই ডিয়াৰ ষ্টুডেণ্ট দুই নম্বৰ হৈছে মাখি বা হাউচ ফ্লাই ইংৰাজীত মাখিক কি বুলি কোৱা হয় হাউচ ফ্লাই আৰু হাউচ ফ্লাই বা মাখিৰ বৈজ্ঞানিক নাম কি হয় মাস্কা ডমেষ্টিকা ভালকৈ তোমালোকে উচ্চাৰণো কৰি ল'বা আৰু লিখিবা আৰু ধুনীয়াকৈ এইবোৰ আৰু যদি কাৰোবাৰ ইংৰাজী লিখা অসুবিধা হৈ আছে তেতিয়াহ'লে তোমালোকে বহুতবাৰ প্ৰেক্টিচ কৰিবা এইবোৰ নাম অ'কে আৰু মাস্কা কি হয় তাৰ গণ হয় তোমালোকে পৃথক আণ্ডালাইন কৰিবা আৰু তলত গণ বুলি লিখিবা যিহেতু তোমালোকে প্ৰথমবাৰৰ বাবে পঢ়ি আছা অ'কে আৰু ড'মেষ্টিকাটো কি হয় তাৰ প্ৰজাতি হয় আৰু প্ৰজাতিটো পৃথক আণ্ডালাইন কৰিবা অ'কে তাৰপিছত তিনি নম্বৰ হৈছে বাঘ বা টাইগাৰ চবেতো বাঘ শুনিছা নামটো এতিয়া আমি বাঘ বা টাইগাৰ এনেকুৱা কৈ থাকিলেতো নহ'ব বিজ্ঞান জগতত তাৰ এটা কি হৈছে এটা নাম আছে আছেনে চ' তাৰ নামটো কি হয় আমি জানিব লাগিব যিহেতু আমি জীৱ বিজ্ঞান পঢ়িছোঁ হয়নে নহয় আৰু এতিয়া তোমালোকে বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী হয় সেইবাবে তোমালোকেতো জানিব লাগিব যে তাৰ বৈজ্ঞানিক নাম কি হয় চ' বাঘ বা টাইগাৰৰ বৈজ্ঞানিক নাম কি হয় পেন্থেৰা টাইগ্ৰীছ তোমালোকে এবাৰ উচ্চাৰণো কৰি ল'বা উচ্চাৰণটো কেনেকুৱা কৰিবা পেন্থেৰা টাইগ্ৰীজ অ'কে চ' পেন্থেৰাটো কি হয় তাৰ গণ হয় আৰু টাইগ্ৰীজটো কি হয় তাৰ প্ৰজাতি ক্লিয়াৰ তাৰপাছত চাৰি নম্বৰ মাই দিয়া ষ্টুডেণ্ট সিংহ তোমালোকেতো সিংহ শুনিছা হয়নে নহয় লায়ন চ' লায়ন বা সিংহৰ যোনটো বৈজ্ঞানিক নাম কি হয় পেন্থেৰা লিঅ' অ'কে পেন্থেৰা লিঅ' এতিয়া তোমালোকে চাইছান নাই যে পেন্থেৰা পেন্থেৰা দুটাতে আমি লিখিছোঁ অ'কে তাৰ অৰ্থটো কি হয় গণ মানে কি হয় এটা জীৱৰ বেছি জীৱত আমি প্ৰয়োগ কৰিব পাৰোঁ কি গণ তাৰ গণটো কি হ'ব পাৰে এক হ'ব পাৰে কিন্তু ইয়াত চোৱা যোনটো প্ৰজাতি হয় ইয়াত কি হৈছে প্ৰজাতিটো বেলেগ বেলেগ হয় অ'কে চ' সেই প্ৰজাতিৰ পৰা আমি ধৰিব পাৰোঁ যে কাৰ কি নাম হয়নে নহয় চ' পেন্থেৰা টাইগ্ৰীছ আমি কাৰ বাবে প্ৰয়োগ কৰিছোঁ বাঘ আৰু পেন্থেৰা লিঅ' এইটো কিহৰ বাবে সিংহ অ'কে ক্লিয়াৰ মনত থাকিব তাৰপাছত পাঁচ নম্বৰ হৈছে পানী ভেকুলী চ' পানী ভেকুলী যাক ইণ্ডিয়ান ফ্ৰক বুলি কোৱা হয় অ'কে চ' ইয়াৰ বৈজ্ঞানিক নাম কি হয় ৰাণা টাইগ্ৰীনা অ'কে চ' তোমালোকে উচ্চাৰণ কৰি ল'বা তাৰপাছত লিখিবা ৰাণা টাইগ্ৰীনা অ'কে তাৰপাছত ছয় নম্বৰ হৈছে চুপ ভেকুলী বা ইণ্ডিয়ান ট ইয়াৰ বৈজ্ঞানিক নাম কি হয় বুফো মেলান' ষ্টিকাছ বুফো মেলান' ষ্টেকাছ অ'কে চ' তোমালোকে উচ্চাৰণো কৰি ল'বা লগে লগে লিখিবা এতিয়া চোৱা পানী ভেকুলী আৰু চুক ভেকুলী পাৰ্থক্যটো আছে আছেনে এতিয়া পানী ভেকুলী কি হ'ব তোমালোকে সদায় চাবা যে পানীতে আছে অ'কে আৰু যদিও কেতিয়াবা উঠি আহে আৰু সিহঁতে কি হয় অলপ পৰিষ্কাৰ হয় লেতেৰা নহয় কিন্তু চুক ভেকুলী কি হয় যিহেতু ঘৰৰ আশে পাশে থাকে হয়নে নহয় আৰু সদায় লুকাই থাকে আৰু তোমালোকে সেইকাৰণে দেখিবা যে সিহঁতৰ কি হৈছে অলপ লেতেৰা হৈ আছে চ' তেতিয়া তোমালোকে গম পাবা যে এইটো ভেকুলী চুক ভেকুলী হয় আৰু এইটো কি হয় পানী ভেকুলী হয় পানী ভেকুলীবিলাক কি হয় চুক ভেকুলীবিলাক কি হয় অলপ আকাৰত ডাঙৰ থাকে পানী ভেকুলীতকৈ অ'কে চ' সেইবোৰতো পাৰ্থক্য হয় এতিয়া তোমালোকে বৈজ্ঞানিক নামবোৰ চোৱা পানী ভেকুলীৰ বৈজ্ঞানিক নাম কি হয় ৰাণাৰ টাইগ্ৰিনা মনত থাকিব আৰু চুক ভেকুলীৰ বৈজ্ঞানিক নাম কি হয় বুফো মেলান' ষ্টেকাছ ওকে সো এইখিন কিছুমানীর কিছুমান বৈজ্ঞানিক নাম ওকে আহা এটি আমি কিছুমান উদ্ভিদৰ বৈজ্ঞানিক নাম প্ৰথম হৈছে জবা ফুল মাই ডিয়ার স্টুডেন্ট আমি জবা ফুল উদাহৰণটো আমি অলৰেডি পঢ়ি আহিছোঁ হয়নে নহয় চ' জবাফুলক ইংৰাজীক কি বুলি কোৱা হয় চাইনা ৰছ ইয়াৰ বৈজ্ঞানিক নাম কি হয় হেবিচকাছ ৰচা চেনিছ ইয়াত তোমালোকে দুটা শব্দ দুটা তোমালোকে শব্দই ল'বা হেবিচকাছ হৈছে গণ আৰু ৰচা চেনিজ কি হয় এটা শব্দ বুলিয়ে ল'বা ৰচা চেনিজ কি হয় তাৰ প্ৰজাতি অ'কে হেবিষ্কাছ ৰচা চেনিছ আৰু এই নামটো তোমালোকৰ মনত থ'বই লাগিব কিয়নো প্ৰেক্টিকেলৰ সময়ত আকৌ আমি এইবোৰ পঢ়িম অ'কে তেতিয়া আমি জানিব লাগিব যে জবা ফুলৰ বৈজ্ঞানিক নাম কি হয় হেভিস্কাছ ৰচা চেনিছ অ'কে তাৰপিছত মাই ডিয়াৰ ষ্টুডেণ্ট দুই নম্বৰ হৈছে আলু আলুটো চবেই খাইছা হয়নে নহয় চ' আলু তোমালোকে দেখিছা এতিয়া আমাৰ জানিব মন যে আলুৰ বৈজ্ঞানিক নাম কি হয় চ' আলুৰ বৈজ্ঞানিক নাম কি হয় চ'লা নাম টিউবাৰ চাম চলা নাম টিউবাৰ চাম অ'কে চ' তোমালোকে লিখিবা আৰু পৃথক আণ্ডাৰলাইন কৰিবা তাৰপাছত গণ লিখিবা প্ৰজাতি লিখিবা অ'কে তাৰপাছত মাই ডিয়াৰ ষ্টুডেণ্ট মাকৈ চ' মাকৈটো চবেই দেখিছা চ' মাকৈৰ চাইণ্টিফিক নেম কি হয় জিয়া মেইজ চ' জিয়া হৈছে তাৰ গণ আৰু মেইজ হৈছে তাৰ প্ৰজাতি তাৰপাছত হৈছে মটৰমা চ' মটৰমাৰ বৈজ্ঞানিক নাম কি হয় পিছিয়াম চেটিবাম অ'কে পিছিয়াম চেটিবাম হৈছে মটৰমাৰ বৈজ্ঞানিক নাম অ'কে তাৰপাছত আহত গছ বা বানিয়ান ট্ৰি অ'কে আহত গছটো দেখিছা যেতিয়া তোমালোকে মন্দিৰলৈ যোৱা বা এনেই তোমালোকে চাবা যে আহত গছটো আছে আৰু আহত গছৰ কি হৈছে পুৰ বহুত প্ৰাচীনৰ পৰা কি হৈছে মানুহৰ সভ্যতাত এই গছজোপাই আমাৰ যদি দেখা যায় তেতিয়াহ'লে চাবা যে বিশেষকৈ হিন্দু ধৰ্মত বহুতো তাৰ এটা স্থান আছে আছেনে নাই যিকোনো এটা মন্দিৰৰ ওচৰতে পাবা এইজোপা গছ হয়নে নহয় চ' সেইবাবে ইয়াৰ বৈজ্ঞানিক নাম কি হয় ফিকাছ ৰিলিজিয়াছ চ' ৰিলিজেন শুনিছা তোমালোকে ধৰ্ম চ' সেইবাবে ই ধৰ্মৰ লগত জড়িত হোৱাৰ বাবে তাৰ যোনটো প্ৰজাতি নাম হয় ইয়াত চোৱা ৰিলিজ'ছা বুলি লিখা হৈছে অ'কে তাৰমানে ৰিলিজেনৰ পৰা ৰিলিজঅ'ছা অ'কে চ' সেইবাবে তোমালোকে তেনেকুৱাই মনত থ'বা যে আহত গছৰ বৈজ্ঞানিক নাম কি হয় ফিকাছ ৰিলিজা অ'কে তাৰপাছত ছয় নম্বৰ হৈছে ৰবৰ গছ ৰবৰ গছো চোৱা ফিকাছ ইয়াৰো গণ কি হয় ফিকাছে হয় দুজোপা গছে চাবা কিছুমান বৈশিষ্ট্য সিহঁতৰ মিল আছে সেইবাবে সিহঁতক গণ কি হৈছে একে হৈছে কিন্তু চোৱা প্ৰজাতিৰ নামটো কি হয় বেলেগ বেলেগ হয় তাৰমানে বিশেষ কিছুমান বৈশিষ্ট্যৰ ওপৰতে প্ৰজাতিৰ নামটো দিয়া হয় এতিয়া চোৱা ৰবৰৰ বৈশিষ্ট্যটো কি হয় অলপ ইলাষ্টিকৰ নিচিনা হয়নে নহয় সেইবাবে ইয়াৰ যোনটো প্ৰজাতিৰ নাম হয় এইটো লিখা হৈছে ইলাষ্টিকা অ'কে চ' ফিকাছ ইলাষ্টিকা হৈছে ৰবৰ গছৰ বৈজ্ঞানিক নাম তাৰপিছত সাত নম্বৰ হৈছে গেহু চ' গেহুৰ বৈজ্ঞানিক নাম হৈছে টিটিকাম এষ্টিভাম চ' টিটিকাম এষ্টিভাম হৈছে গেহুৰ বৈজ্ঞানিক নাম অ'কে চ' মাই ডিয়াৰ ষ্টুডেণ্ট আজি আমি কিছুমান উদাহৰণ চালোঁ প্ৰাণী জগতৰ প্ৰাণীৰ ৰাজ্যৰ পৰা আৰু উদ্ভিদ ৰাজ্যৰ পৰা অ'কে চ' যিবোৰ কিছুমান বৈজ্ঞানিক নামো চালোঁ সিহঁতৰ সাধাৰণ নামৰ সৈতে চ' এতিয়া হৈছে তোমালোকৰ হোমৱৰ্ক যে তোমালোকে কি কৰিবা তোমালোকৰ যি ভাল লাগে ইয়াৰ ইয়াত উল্লেখ কৰা নামৰ বাহিৰে অ'কে তোমালোকৰ যি ভাল লাগে দহটা প্ৰাণীৰ নাম বৈজ্ঞানিক নামৰ সৈতে সাধাৰণ নাম আৰু বৈজ্ঞানিক নাম লিখিবা আৰু তেনেকুৱা উদ্ভিদৰো দহ উদ্ভিদ উদ্ভিদৰো কি কৰিবা তোমালোকে বৈজ্ঞানিক নাম লিখিবা সাধাৰণ নাম লিখিবা ইয়াত যেনেকুৱা মই লিখি দিছোঁ তেনেকুৱা তোমালোকেও লিখিবা আৰু তোমালোকৰ নিজৰ ইচ্ছাতে দহটা দহটা উদাহৰণ লৈ ল'বা অ'কে আৰু লিখিবা সিহঁতৰ সাধাৰণ নাম আৰু বৈজ্ঞানিক নাম ক্লিয়াৰ চ' আজি ইয়াৰ সৈতে আমি শেষ কৰোঁ থেংক ইউ এণ্ড হেভ এ গ্ৰেট ডে